নমস্কাৰ সকলোকে, মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৰে ভাল আৰু মোৰো ভাল। বহুত দিনৰ মূৰত আপোনালোকৰ মাজলৈ আহিলোঁ আৰু এটা আজি বিশেষ জেগালৈ যাব ওলাইছোঁ, দুলীয়াজান যাব লৈছোঁ। আৰু কিয় যাব লৈছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকিলে নিশ্চয় গম পাব। ঠিক আছে, এতিয়া ভালকৈ ড্ৰেছ চ্ৰেছ পিন্ধি লৈ মই এতিয়া যাব ওলাইছোঁ। প্ৰথমটো যাব লাগিব ডিব্ৰুগড়। কেনেকৈ কি কৰি থাকোঁ আপোনালোকক দেখাই থাকিম, ভিডিঅ'টো চাই থাকিব। এতিয়া মই দুলীয়াজান পালোহি, আইলিন আৰু গীতাশ্ৰী আহি আছে মোক ল'বলৈ কাৰণে। এতিয়া মই থাকিম গীতাশ্ৰীহঁতৰ ৰুমত, সিহঁতে অইল কলনীত থাকে দুলীয়াজানৰ। আৰু তাইৰ কাৰণে সৰু উপহাৰ এটি লৈ আহিছিলোঁ, তাই খুব ভাল পাইছে। থেংক ইউ মৌচুমী ভণ্টি, ইমান এটা ধুনীয়াকৈ মোক গিফ্ট হেম্পাৰ বনাই দিয়াৰ কাৰণে। আইলিনৰ কাৰণেও আনিছোঁ, আৰু ইয়াতে এটা এখন নোটো দিছে দেই, এখন তাই এতিয়া পঢ়িব ৰ'ব। Happy birthday! I wish for you on your birthday. Whatever you ask me, you receive. Whatever you seek me, you find. Whatever you wish, may it be fulfilled on your birthday and always. Thank you. Thank you, Som Pretty. Oh, thank you. Yeah, আৰু এইফালে ধুনীয়াকে গীতাশ্ৰীয়ে আমাৰ কাৰণে লাঞ্চ বনাইছিলে, আমি খাই বৈ ললোঁ। খাই বৈ উঠি এতিয়া কথা পতা তিনিজনী লাগি গ'লোঁ। আৰু আমাৰ তিনিজনী মানে কথাখিনি মানে কি ক'ম আপোনালোকক, কথা পাতিলে মানে কথা শেষেই নহয়, কাৰণ বহুত দিনৰ মূৰত লগ পাওঁ তিনিজনী। মই যাওঁ ধেমাজিৰ পৰা, আইলিন আহে সোণাৰীৰ পৰা, আকৌ গীতাশ্ৰীটো দুলীয়াজনীতে এতিয়া শ্বিফ্ট হ'ল বাৰু। তাৰপিছত এই ভিডিঅ'টো মানে মই কেইদিনমান আগত কৰা হয়, কেইদিনমান আগত মানে লাষ্ট ফেব্ৰুৱাৰীমানতে কৰা। আৰু কাৰণ মই কিয় গৈছিলোঁ আপোনালোকক অলপ দেৰি পাছত আপোনালোকক জনাই আছোঁ ৰ'ব। এতিয়া আমাক ভাইটিদাই এনেকৈ উলিয়াই লৈ গৈছিলে ইভিনিং টাইমত, ব'লা অলপ ফুৰি আহোঁগৈ ব'লা বুলি এনেকৈ কৈ পেলাই গ'লোঁ। উলিয়াই লৈ যাওঁতে আমাক কিবাকিবি খোৱালে আৰু, এইফালে ম'ম' খালোঁ, আকৌ চিকেন চপ খালোঁ, ইমান টেষ্টিকৈ বনাইছিল নহয়। তাৰপিছত এনেকৈ অইল কলনিজবোৰ এনেকৈ দেখালে, ভিতৰত এনেকৈ সোমোৱা নহ'ল বাৰু দেই, অকল ভাইটিদাহঁতৰ কেম্পাছটোও ভালকৈ চাবলৈ নাপালোঁ। আপোনালোকক গ'লে কেতিয়াবা ভালকৈ দেখাম। এক আমি ছাৰপ্ৰাইজ দিম, কিন্তু ছাৰপ্ৰাইজটো তাই মানে অলৰেডি গম পাইছে আৰু কি ক'ব আৰু। ৰাইজ Happy birthday to you, happy birthday to you, happy birthday dear Git, happy birthday to you. কেনেকুৱা লাগিছে? Thank you. সব মিলি গছ পাটন পাটন, তোমালোকে ইমানখিনি কইলা যে কমে পালো। কাটি দিয়া এটা কেকটো চাই লোৱা, আৰু এবাৰ ফটো এটা মাৰি লোৱা। দুলীয়াজান যোৱাৰ মেইন ৰিজনটো আছিলে আমাৰ গীতাশ্ৰীৰ বাৰ্থডে, আৰু সেইফালে যে দেখিছে সেয়া ভাইটিদা আৰু সেইফালে আইলিন। আপোনালোকেতো আগৰ ব্লগছত দেখিছেই চাগে। তাৰপিছত ভাবিলোঁ বহুত দিন লগো পোৱা নাছিলোঁ বুলি, সেইকাৰণে আমি তেতিয়া গৈছিলোঁ। আৰু তাৰপিছত এয়া কেক চেক মুখত লগাই গোটেইজনী একদম ক'বলৈ বাকী নাই। এয়া ৰাতিপুৱা উঠি ইমান ধুনীয়া পৰিৱেশটো আপোনালোকৰ লগত অলপ শ্বেয়াৰ কৰিছোঁ, চাই থাকিবচোন ভিডিঅ'টো। হেল্ল' এভৰিৱান, কথা ক'বলৈ পাহৰিয়ে গৈছোঁ ভিডিঅ' নবনাওঁতে নবনাওঁতে। এতিয়া গীতৰ আজি বাৰ্থডে পাৰ্টি চলি আছে এফালে, আৰু এতিয়া তাই এটা কেক কাটিব। ৰাতিটো আপোনালোকক দেখালোৱে, আমি তাইক ছাৰপ্ৰাইজ দিছিলোঁ। তাৰপিছত এতিয়া আলহী আহিছে আৰু তাই এতিয়া কেক কাটিব, আৰু ৰুমটো ইমান ধুনীয়াকৈ থৈছে চাওক।
ৰ'ব, আপোনালোকক লগ পাই থাকিম। কথা ক'বলৈ পাহৰিয়ে গৈছোঁ, ইমান দিন ভিডিঅ' এনেকৈ কৰা নাই। ঠিক আছে, চাই থাকিব ভিডিঅ'টো। এফালে ভিডিঅ' কৰি দিবলৈ কৈছে, মই চাহ বনাই আছোঁ বুলি তাই দেখাবলৈ দিছে, আৰু এফালে গাহৰি বনি আছে, আৰু চাহটো কালাৰটো বিৰাট বেয়া আহিছে। ইফালে এতিয়া আণ্টিহঁত আহিলে আৰু আণ্টিহঁতেও চেলিব্ৰেট কৰিবলৈ আহিছে গীতাশ্ৰীৰ বাৰ্থডে। আমিও লগতে এবাৰ চান্সটো পালোঁ, ভাল লাগিলে সেইকাৰণে বহুত। আৰু আলহীও আহিছিল, কেক কাটিব এতিয়া তাই, ৰাতিটো এটা কাটিলে আকৌ এটা কেক কাটিব লৈছে। বা কি, তোমাৰে দিন বেলেগ আৰু দুটা দুটা কেক। এনেকৈ মমেণ্টছবোৰ মই এনেকৈ ছেভ কৰি ৰাখিলোঁ। আমাৰ আইলিন একদম চেলফি লোৱাত বিজি। ভিডিঅ'টো মানে কি, এতিয়া চাই মই ইমান ভাল পাইছোঁ নহয়, মানে এইবোৰ মমেণ্টছ মানে ছেভ কৰি থোৱা নিচিনাই হৈছে ন, মানে কালেক্ট কৰিছোঁ আৰু মেমৰিজ কালেক্ট কৰিছোঁ। এইকাৰণে ঘৰে গ'ল, ইয়াৰ বাৰ্থডে গাৰ্ল সকলোৱে উইছ কৰি দিব তাইক, লাষ্ট কৰিছে। আৰু এইফালে আণ্টিহঁত আহিছে, কেমেৰা লাঞ্চটো কৰি লওঁ। গাহৰি আছিলে, তাৰপিছত হাঁহৰ মাংস আছিলে, এনেকুৱা টেষ্টি লাগিছিলে নহয় খানাটো খাই। হেল্ল' এভৰিৱান, আৰু আজি আমাক গীতহঁতে ফুৰাব লৈ যাব, দিহিং পাটকাইলৈ নিব। নামটো শুনি আছিলোঁ, এতিয়ালৈকে যোৱা নাই বাৰু। এইফালে আইলিন আৰু গীতহঁতে ইয়াতে থাকে ৰ'ব, আপোনালোকক বেক কেমেৰা কৰি নাই এনেকৈ দেখাইছোঁ, বেক কেমেৰা কৰিবলৈ অলপ প্ৰব্লেম হয়। হেল্ল' আৰু এইফালে ভাইটিদা আৰু গীত আহি আছে। ঠিক আছে, আপোনালোকক জেগাটো কেনেকুৱা হয় দেখাই থাকিম, ঠিক আছে, ভিডিঅ'টো চাই থাকিব। যিহেতু আমি গীতহঁতৰ ঘৰত ফুৰিবলৈ গৈছিলোঁ আৰু কোনোবাই ফুৰিবলৈ আহিলে এনেকৈ আকৌ ঘৰৰ পৰা বেলেগ এটা জেগালৈ ফুৰাবলৈ নিয়াটো আমাৰ অসমীয়া মানুহৰ এটা স্বভাৱ বুলিয়ে ক'ব লাগিব, হয় নাই? আৰু সেইকাৰণে আমিও ফায়দা উঠালোঁ। দুলীয়াজনৰ পৰা দিহিং পাটকাই নেশ্যনেল পাৰ্কলৈ 40 মিনিটমান লাগে আৰু। তাৰপিছত ভাইটিদাই ক'লে ওচৰতে বোলা চাই আহিবা বুলি, আৰু সেইকাৰণে আমি এতিয়া গৈ আছোঁ। আৰু এনেকুৱা এটা ভয়ানক পৰিস্থিতিৰ সন্মুখীন হ'লোঁ নহয়, আপোনালোকৰ লগত মানে শ্বেয়াৰ কৰি বুলিয়েই মানে ভিডিঅ'টো বনাইছিলোঁ দেই। কিন্তু এনেকুৱা ধৰণৰ পৰিস্থিতিৰ সন্মুখীন হ'ম বুলি ভবা নাছিলোঁ। আপোনালোকে চাবচোন কিনো হ'ল আমাৰ লগত, গান লাগি আছিল যে সেইকাৰণে মিউট কৰি দিছোঁ দেই। আৰু দিহিং পাটকাই নেশ্যনেল পাৰ্ক, দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান হ'ল অসমৰ 7 নম্বৰখন নেশ্যনেল পাৰ্ক, সকলোৱে জানি চাগে। তেওঁ আৰু এবাৰ কৈ দিছোঁ, এইখন ৰেইন ফৰেষ্ট বুলিও জনা যায়, জয়পুৰ ৰেইন ফৰেষ্ট বুলি। আৰু বাকী এক্সপিৰিয়েঞ্চটো আপোনালোকে নিজেই দেখিলেই গম পাব, চাই থাকিব। বহুত ডেঞ্জাৰ ৰাস্তা এদিন লৈ গৈ আছে দেই, একদম লাইভ আহি আছোঁ, লাইভ আহি আছোঁ, ৰ'ব আপোনালোকো দেখাই থাকিম, ভিডিঅ'টো চাই থাকিব। কেনেকুৱা ৰাস্তাত আহিছোঁ আমি, ভাইটিদাই কৈ থাকিব, আপোনালোকে শুনি থাকক আৰু ৰাস্তাটো মজা লওক। দিনতে ভয় লাগে দেই বহুত, নাই মোক 1 লাখ টকা দিলে মই নোৱাৰো, সঁচা দেই। গ্লাছটো উঠাই দিয়া, গ্লাছটো উঠাই দিয়া, আইলিনৰ ভয় চয় নাই লগা চাগে, মোৰ কিন্তু একদম জিয়া ধৰক ধৰক কৰি আছে মোৰ। দিন দিন দুবাৰ কি ওলাব
বহুত বেছি ধুনীয়া কিন্তু মানে আপনার এক্সপিরিয়েন্সটা কব নিছো, এটা ভয়ও লাগিছে, বহুত ভালো লাগিছে। যান্ত্রিকতার মাজরপা আমি ওলাই আহিলো এটা বহুত ধুনিয়া ঠাইলে। থ্যাংক ইউ ভাই দিদা। উপরে কত যাম? ও হাতি ওলাইছে নাকি? তুমি প্লিজ এখন মারা না, গীতা শ্রীযুত বহুত ধুনীয়া রোড ওলাই থাকা না লাগিছে, ভাল লাগিছে। এইটো মই একদম ভিডিওটো অলপ কাট কুট নকৰাকে দিম, ভাল হ'ব নেকি? বেছিকে গীতৰ কথাখিনি শুনিয়াবই লাগিছে, ইভাগে নালাগিলেও মোৰ কথাখিনি শুনা। একো নহয়, একো নোলায়, ৰাতি নাই হোৱা ন, গধূলি গ'লে বেলেগ কথা। আগে জানা থাকে কি নাই? দিহিংপাটকাই অসমৰ ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাত অৱস্থিত এখন ৰাষ্ট্ৰীয় উদ্যান। ই বৃহত্তৰ দিহিংপাটকাই বৰ্ষাৰণ্যৰ এক অংশ। এই ৰাষ্ট্ৰীয় উদ্যানক পূৰ্বৰ আমাজন, দ্য এমাজন অৱ দ্য ইষ্ট বুলিও আখ্যা দিয়া হয়।
এই অঞ্চলটোৰ চহকী জৈৱ বৈচিত্ৰৰ উপৰি ঐতিহাসিকভাৱে তাৎপৰ্যপূৰ্ণ স্থান যেনে দ্বিতীয় বিশ্বযুদ্ধৰ সমাধিস্থলীসমূহ আৰু এছিয়াৰ আটাইতকৈ পুৰণি ডিগবৈ অইল ৰিফাইনেৰী আছে তাৰ কাৰণেও বহুত গুৰুত্বপূৰ্ণ। 2004 চনত ইয়াক অভয়াৰণ্য হিচাপে স্থাপন কৰা হৈছিল। 2020 চনৰ 13 ডিচেম্বৰ তাৰিখে অসম চৰকাৰে ইয়াক ৰাষ্ট্ৰীয় উদ্যানলৈ প্ৰস্তাৱিত কৰে আৰু 2021 চনৰ 9 জুন তাৰিখৰ এক ৰাষ্ট্ৰপতিত্ব নিৰ্দেশৰ যোগেদি ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি লাভ কৰে। সঁচাকৈ আপোনালোকক এক্সপিৰিয়েঞ্চটো ক'লোৱে কেনেকুৱা লাগিলে, আহি ভয়ো লাগিছিলে বিৰাট সেইফালে যেতিয়া আমি ওপৰলৈ উঠি আহিছিলোঁ আৰু ভালো লাগিছে। ইয়াত বিভিন্ন ধৰণৰ জীৱ জন্তুৱে বাস কৰে যদিও আমি দেখি নাপালোঁ, তথাপিও মানে জেগাডোখৰ দেখিয়ে গম পাইছোঁ যে কেনেকুৱা ধৰণৰ ওলাব বুলি। আৰু মানে ভয় খালোঁ নহয়, ৰাস্তাটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ কেনেকুৱা ধৰণৰ কি এক্সপিৰিয়েঞ্চ হ'ল তাকে। আৰু বাকী ছেলফি মেইন একদম মানে মেণ্ডেটৰী আৰু দেই, কাৰণ এইখিনি মেমৰিজ হিচাপে যিহেতু ফটোখিনি থাকি যাব সেইকাৰণে আমি ফটো চটো অলপ তুললোঁ। বাকী মোৰ ভ্লগটো আজি ইমানতে সামৰিছোঁ। আশা কৰিছোঁ সকলোৱে চাই ভাল পালে। আগলৈ নতুন নতুন ভ্লগছ ভিডিঅ'ছ আপোনালোকৰ মাজলৈ লৈ আহিম। যদি আজিৰ ভ্লগটো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহিছোঁ, ধন্যবাদ। Thank you.